নারী শক্তির কথা ভাবিছিল তেওঁলোকে ভাবিছিল যে ইমান বছর কিয় রয়ে আছে ইমান বছর আগত অ্যাবসলিউট মেজরিটি আছিল তেওঁলোকৰ পুরা তেওঁলোকৰ যেটো ফিগার লাগে ফিগার তেওঁলোকৰ হাতত আছিল করিও পাইলে হয় এতিয়া কৰিছে এটা নির্বাচন আহিছে ইয়ার আগ মুহূর্তত তেওঁলোকে এটোলৈ এটা চমক দিব বিচাৰে মহিলা সংৰক্ষণ যিখন বিধেয়ক যোৱাকালি ইতিমধ্যে পার্লামেন্টত নতুন পার্লামেন্টৰ ভিতৰত এখন অলরেডি প্লেস করা হৈছে আৰু এই মহিলা সংৰক্ষণ বিধেয়কখন প্লেস কৰি বিজেপি লিড গভর্নমেন্টে প্রাইম মিনিষ্টাৰ অফ ইণ্ডিয়া আৰু তেওঁলোকৰ গোটেই মিনিষ্টাৰসকলে সাংসদসকলে যিদৰে এটা প্ৰচাৰ সমগ্র ভাৰতবৰ্ষত কৰিবলৈ বিচাৰিছে সেইটো আচলতে তেনেকুৱা নহয় কাৰণ মহিলা সংৰক্ষণ বিধেয়কখন কংগ্ৰেছৰ মগজুৰ সন্তান অৰ্থাৎ এখন কংগ্ৰেছৰ ব্ৰেইনৰ পৰা জন্ম হোৱা ভাৰতীয় জাতীয় কংগ্ৰেছৰ লিডাৰশ্বিপে ভাৰতীয় জাতীয় কংগ্ৰেছৰ আমাৰ যিমান আইডিঅলজিষ্ট আছিল যিমান আমাৰ গুণী জ্ঞানী ব্যক্তি আছিল তেওঁলোকৰ চিন্তাৰ সুফচল হ'ল এই মহিলা সংৰক্ষণ বিধেয়কখন এতিয়া মই অকণমান কথালৈ আপোনালোকৰ গৈছোঁ আপোনালোকে গোটেইখিনি তথ্য নিশ্চয় ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ আৰু আমাৰ আসাম প্ৰদেশ কংগ্ৰেছৰ চেপ্টাৰত গোটেইখিনি পাব শ্ৰী ৰাজীৱ গান্ধীজীয়ে প্ৰথমবাৰ 1999 চনত মে মাহত পঞ্চায়ত আৰু নগৰপালিকা এক তৃতীয়াংশ সংৰক্ষণৰ বাবে সংবিধান সংশোধনী বিধেয়ক উত্থাপন কৰিছিল ৰাজীৱ গান্ধীজীৰ আগত কোনো প্ৰাইম মিনিষ্টাৰে ভাৰতবৰ্ষত এইখন উত্থাপন কৰা নাছিল বা পাছ কৰোৱা নাছিল লোকসভাত নহয় ৰাজ্যসভাত গৃহীত হৈছিল তাৰ পিছৰ হেৰিত আহিল অনাৰেবল প্ৰাইম মিনিষ্টাৰ পি ভি নৰসিংহৰাওৰ দিনত 1993 চনত পুনৰ প্ৰৱৰ্তন কৰে দুইখন পাৰ্লিয়ামেণ্টতে ৰাজ্যসভা লোকসভা এইখন পাছ হয় তাৰপিছত ডক্টৰ মনমোহন সিঙে সাংসদ আৰু ৰাজ্যিক বিধায়িনী দলত মহিলাৰ বাবে এক তৃতীয়াংশ সংৰক্ষণৰ বাবে সংবিধান সংশোধনী বিধেয়ক আনিছিল ৰাজ্যসভাত বিধেয়ক গৃহীত হৈছিল যদিও লোকসভাত বিধেয়কখন তেতিয়া গৃহীত হোৱা নাছিল আৰু এইটো কনচেপ্ট ইয়াত আছে আপোনালোকে ধুনীয়াকৈ আমাৰ AICCৰ আপোনালোকে আমাৰ ছাইটত এইটো পাব এই গোটেইখিনি তিনিটা পাৰাই ইয়াতে ধুনীয়াকৈ আছে আপোনালোকে গোটেইখিনি পাব ইয়াতে আৰু এইখিনি কথা হ'ল সত্যৰ ওপৰত প্ৰতিষ্ঠিত এতিয়া হঠাতে এই বিলখন আনি নৰেন্দ্ৰ দামোদৰ দেৱ মোদীজীয়ে প্ৰাইম মিনিষ্টাৰে যিদৰে এটা পাব্লিচিটি গোটেই অভাৰ ইণ্ডিয়াত এটা পাব্লিচিটি কৰিবলৈ বিচাৰিছে যে এই বিলখন তেওঁলোকে আনিলে এই বিলখন তেওঁলোকে জন্ম দিলে এই বিলখন তেওঁলোকে প্ৰডিউচ কৰিলে এই বিলখন তেওঁলোকেই লে ডাউন কৰিলে তেওঁলোকেহে এই বিলখনৰ গোটেই গৰাকী আৰু এই বিলখন সমগ্ৰ ভাৰতবৰ্ষৰ মহিলাসকলৰ কাৰণে তেওঁলোকেহে চিন্তা কৰিলে এই কথাটো একেবাৰে সঁচা নহয় মহিলা সংৰক্ষণৰ ওপৰত 2010 আৰু 2023 চনৰ চৰকাৰসমূহৰ নীতিসমূহৰ এটা তুলনা আমি তেতিয়া কৰিব লাগিব দুয়োখন বিধেয়কত আমাৰ যেতিয়া LS আৰু ৰাজ্যিক বিধানসভাত মহিলাৰ বাবে এক তৃতীয়াংশ সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছে বিধেয়কখনত দুয়োখন বিধেয়কতে অনুসূচিত জাতি আৰু জনজাতিৰ মহিলাৰ কোটাৰ ভিতৰত কোটা আছে মূল পাৰ্থক্যটো হ'ল 2010 চনৰ বিধেয়কখনত মহিলা সংৰক্ষণ কাৰ্যকৰী কৰাটো 2023 চনৰ বিধেয়কখনৰ দৰে নহয় য'ত লোকপিলৰ চৰ্ত যিটো এতিয়াও অনুষ্ঠিত হোৱা নাই আৰু এটা সীমা নিৰ্ধাৰণ যিটো বিতৰ্কিত যোগ কৰা হৈছে যাতে কাৰ্যকৰীকৰণ অজ্ঞাত আৰু জটিল ভৱিষ্যতলৈ ইয়াক স্থানান্তৰ কৰা হয় এতিয়া 2010 চনৰ পুৰণি সংসদ ভৱনত ৰাজ্যসভাত গৃহীত হোৱা মহিলা সংৰক্ষণ বিধেয়ক টাইমলাইন বিবেচনা কৰি সংসদীয় গণতন্ত্ৰৰ আগতে কেনে চলিছিল এইটো বুজিব পাৰি এটা আমি উদাহৰণলৈ যাওঁ 2008 চনৰ 6 মে'ত ৰাজ্যসভাত উত্থাপন হৈছিল তেতিয়া প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া কোন আছিল ডক্টৰ মনমোহন সিং তেতিয়া আমাৰ অনাৰেবল স্পীকাৰ লোকসভা কোন আছিল সোমনাথ চেটাৰ্জী ডেপুটি স্পীকাৰ তেতিয়া কোন আছিলে হামিদ আনচাৰী আকৌ 2008 চনৰ 9 মে'ত বিধেয়কখন স্থায়ী কমিটিলৈ প্ৰেৰণ কৰা হৈছিল 2009 চনত স্থায়ী কমিটিলৈ বিধেয়কখন প্ৰেৰণ কৰা হৈছিল তেতিয়া প্ৰাইম মিনিষ্টাৰ কোন আছিল ডক্টৰ মনমোহন সিং স্পীকাৰ কোন আছিল সোমনাথ চেটাৰ্জী হামিদ আনচাৰী আছিল ৰাজ্যসভাত ঠিক 17 ডিচেম্বৰ 2009 আকৌ স্থায়ী কমিটিৰ প্ৰতিবেদন দাখিল স্থায়ী কমিটিলৈ প্ৰেৰণ 2008, 2009 আৰু 17 ডিচেম্বৰ 2009 স্থায়ী কমিটিৰ প্ৰতিবেদন দাখিল তেতিয়া প্ৰাইম মিনিষ্টাৰ কোন আছিল ডক্টৰ মনমোহন সিং স্পীকাৰ কোন আছিল অনাৰেবল মীৰা কুমাৰজী মীৰা কুমাৰজীক সকলোৱে জানে আপোনালোকৰ মীৰা কুমাৰক লগ পাইছে হামিদ আনচাৰী আছিল ৰাজ্যসভাত গতিকে এই বিধেয়কখনত হঠাৎ এনেকুৱা যেনেকুৱা ক'বলৈ বিচৰা হৈছে যে এইখন বিধেয়কৰ লগত কোনো মানে তেওঁলোক এখেতসকলে এইখন পুৰা এখেতসকলে মালিক ফেব্ৰুৱাৰী 2010 কেবিনেটত মহিলা সংৰক্ষণ বিধেয়ক অনুমোদন জনায় তেতিয়া প্ৰাইম মিনিষ্টাৰ কোন আছিল মনমোহন সিং স্পীকাৰ কোন আছিল মীৰা কুমাৰ হামিদ আনচাৰী 9 মাৰ্চ 2010ত ৰাজ্যসভাত এই বিধেয়কখন গৃহীত হৈছিল নাৰী শক্তি বন্দন অধিনিয়মৰ ক্ষেত্ৰত কালি অৰ্থাৎ 2023চনৰ 19 ছেপ্টেম্বৰত নতুন সংসদ ভৱনত 2023 18 ছেপ্টেম্বৰত জৰুৰীকালীনভাৱে বিশেষ অধিৱেশন আহ্বান কৰা হৈছিল
মানুহে ভাবিছিল যে এই বিশেষ অধিবেশনত এনেকুৱা কিবা এটা থাকিব যে ভাৰতবৰ্ষত এটা আলোড়ন সৃষ্টি হ'ব, কিবা এটা তেওঁলোকৰ এনেকুৱা বিশেষ অধিবেশনৰ আগতে তেওঁলোকে নটিচ জাৰি কৰা নাছিল, তেওঁলোকে কনচেপ্ট ক্লিয়াৰ কৰা নাছিল, এজেণ্ডা ক্লিয়াৰ কৰা নাছিল, সকলো এটা ধূসৰ কৰি ৰাখিছিল। হঠাৎ যেতিয়া আহিলে বিধেয়কখন অতি সোনকালে দুয়োটা সদনত গৃহীত হোৱাৰ সম্ভাৱনা আছে সকলোৰে এই কেইদিনমানৰ ভিতৰত। এই উপসংহাৰ মই এটা মানে হেৰি দিবলৈ পাইছোঁ, ইতিমধ্যে এখন স্থায়ী কমিটিৰ দ্বাৰা চোৱা চিতা কৰা 2010 চনৰ বিধেয়কখন নাৰী শক্তি বন্ধন অধিনিয়ম 2023 বুলি কোৱাৰ কৰি পৰিৱৰ্তে এইটোৱে তেওঁলোকে ৰেফাৰেঞ্চ আনিব বিচাৰি লাগিছিল। তেওঁলোকে ডাইৰেক্ট 9 বছৰৰ আগতে মহিলা সংৰক্ষণ বিধেয়কখন গৃহীত কৰিব পাৰিলেহেঁতেন, তেওঁলোকে ইমান দিন এই বিধেয়কখন তেওঁলোকে পাৰিত নকৰিলে, ইমান দিন তেওঁলোকে নকৰিলে। হঠাৎ এতিয়া তেওঁলোকে এই মুহূৰ্তত এটা চমক সৃষ্টিৰ বাবে এই বিলখন আনি তেওঁলোকে, আমি মহিলাসকলৰ বিল পাছ হোৱাটো বিচাৰোঁ, মহিলাসকলৰ সংৰক্ষণ হোৱাটো বিচাৰোঁ, মেডাম ছোনিয়াজী, গান্ধী, প্ৰাইম মিনিষ্টাৰ মনমোহন সিং, নৰসিম্মা ৰাওজী, ৰাজীৱ গান্ধী সকলোৱে এই ক্ষেত্ৰত ইমান বছৰে যুদ্ধ কৰি আছিল। ভাৰতীয় জাতীয় কংগ্ৰেছৰ এইটো নিজা এটা হাৰ্ট আছিল, আত্মা আছিল। হঠাৎ এখেতসকলে যোৱাকালি এনেকুৱা এটা প্ৰচাৰ আৰু প্ৰসাৰ কৰিবলৈ বিচাৰিছে যে এওঁলোকে এইটো কৰিছে আৰু ভাৰতীয় জাতীয় কংগ্ৰেছৰ ইয়াত কোনো একো নাই। গতিকে এই কথাখিনি আপোনালোকৰ জৰিয়তে ক'বলৈ বিচাৰিছোঁ। নাৰী শক্তিৰ কথা ভাবিছিল তেওঁলোকে, ভাবিছিল যে ইমান বছৰ কিয় ৰৈ আছিল, ইমান বছৰ আগত এবছলিউট মেজৰিটি আছিলে তেওঁলোকৰ, পূৰা তেওঁলোকৰ যিটো ফিগাৰ লাগে ফিগাৰ তেওঁলোকৰ হাতত আছিল, কৰিব পাৰিলে হয়। এতিয়া কৰিছে, এটা নিৰ্বাচন আহিছে, ইয়াৰ আগমুহূৰ্তত তেওঁলোকে এইটোলৈ এটা চমক দিব বিচাৰিছে। এইটো এটা কথা কাৰ্যকৰী হ'ব 29ৰ পৰা, অৰ্থাৎ 29ৰ পৰা কাৰ্যকৰী হোৱালে অহা 26ত এইটো নহয়, এইবাৰ লোকসভাত নহয়, 29th হ'ব। ইয়াত এইবিলাকত আপোনালোকে বাকী কথাবিলাক বুজি পালে হ'ল, মানে কথাখিনি সেইটোৱে বুজি পালে হ'ল। তেওঁলোকৰ আমি যেনেকা ইণ্ডিয়া, আমাৰ ফ্ৰম হৈছে ইণ্ডিয়া, আমাৰ ভাৰতীয় জাতীয় কংগ্ৰেছ আৰু এলায়েন্সে আমি ইণ্ডিয়া ফৰ্ম কৰিছোঁ, তেওঁলোকে তেওঁলোকৰ এলায়েন্স লৈ ফৰ্ম কৰিছে, তেওঁলোকৰ কিবা তাতে টেকনিকেল প্ৰব্লেম আছে যাৰ কাৰণে এইবিলাক কৰিছে। এটাই কথা স্পষ্ট, এইটো এটা চমক দিবলৈ বিচৰা হৈছে, এইটো ভাৰতীয় জাতীয় কংগ্ৰেছৰ হাৰ্ট হয়, ভাৰতীয় জাতীয় কংগ্ৰেছৰ আত্মা হয়। মেডাম ছোনিয়াজী গান্ধীয়ে UPA চেয়াৰপাৰ্চন থাকোঁতে এইটোৰ ওপৰত বহুতবাৰ মিটিং কৰিছে। এই লৈ ভাৰতীয় জাতীয় কংগ্ৰেছৰ সৰ্বোচ্চ আমাৰ যিটো সদন, ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্লেটফৰ্ম, তাত এই লৈ বহুতবাৰ আলোচনা বিলোচনা হৈছে। ভাৰতীয় জাতীয় কংগ্ৰেছৰ এইখিনি গোটেই কনচেপ্ট ভাৰতীয় জাতীয় কংগ্ৰেছৰ, কিন্তু তেওঁলোকে যোৱাকালি এনেকুৱাকৈ ক'বলৈ, হোম মিনিষ্টাৰ অফ ইণ্ডিয়াই হঠাৎ এইটোৰ ওপৰত তেওঁ বিতৰ্কতে ভাগ লৈ ল'লে। হঠাতে তেওঁলোকে অধীৰ ৰঞ্জন চৌধুৰী চাহাবে যেতিয়া এইটো আনিবলৈ বিচাৰিছিলে এই কথাখিনি, তেতিয়া হোম মিনিষ্টাৰ অফ ইণ্ডিয়া, অনাৰেবল হোম মিনিষ্টাৰ অফ ইণ্ডিয়াই তেওঁক লগে লগে কাউণ্টাৰ এটেক কৰিলে। অৰ্থাৎ ভাৰতীয় জাতীয় কংগ্ৰেছৰ অস্তিত্বটো ইয়াত বিলোপ কৰিবলৈ বিচাৰিছে। ভাৰতীয় জাতীয় কংগ্ৰেছে এইটো, আমাৰ এজেণ্ডা স্পষ্ট, সমগ্ৰ ভাৰতবৰ্ষক নাৰী জাতিৰ সবলীকৰণ, নাৰীৰ শক্তিকৰণ, নাৰীক আগুৱাই লৈ যোৱাৰ কাৰণে সদায় যুদ্ধ কৰি আছে, সদায় যুদ্ধ কৰি যাব। আৰু ৰাজীৱ গান্ধীয়েতো ইয়াৰ পাতনি মেলিছিল, ৰাজীৱ গান্ধীৰ আগত নগৰপালিকা পঞ্চায়তত এইটোতো ইমপ্লিমেণ্টেশ্যন হোৱাই নাছিল। আৰু আমাৰ স্পষ্ট কথা, এই বিলখন তেওঁলোকে এজন নৱতম এটা নতুন সৃষ্টি বুলি ক'বলৈ বিচাৰিছে, তেওঁলোকৰ এটা চমক দিবলৈ বিচাৰিছে। আচলতে এইটো নহয়, ভাৰতীয় জাতীয় কংগ্ৰেছে এইটোৰ কাৰণে আজি বহু বছৰৰ পৰা চেষ্টা কৰি আছে, কষ্ট কৰি আছে। ভাৰতীয় জাতীয় কংগ্ৰেছে বাৰ বাৰ এইটো ইমপ্লিমেণ্টেশ্যন কৰিবলৈ বিচাৰিছে। গতিকে ভাৰতীয় জাতীয় কংগ্ৰেছে এই বিলখনৰ আটাইতকৈ তেওঁলোকৰ মগজুৰ পৰা ওলোৱা, ব্ৰেইনৰ পৰা ওলোৱা, অন্তৰৰ পৰা ওলোৱা এইখন বিল।